আমি এটা বিশেষ অভিযান চলাইছিলোঁ আৰু সেই অভিযানটো চলিছিলে শিলচৰ চহৰৰ অম্বিকাপতি অঞ্চলত আৰু তাত এটা ক্লিনিক আছিল ক্লিনিকটোৰ নাম হেল্ডি ইউনিক লাইফ ক্লিনিক সেই ক্লিনিকক আতৰ্কিতে আমি অভিযান চলাওঁ আৰু অভিযান চলোৱাৰ কাজত তেওঁ এজন ভুৱা চিকিৎসক তেওঁৰ নাম বিপুল চন্দ্ৰ নাথ আৰু তেওঁ নিজকে ডক্তৰ বি চি নাথ বুলি তাত এটা চেম্বাৰ বহুদিনৰ পৰা তেওঁ চলাই আছিলে আৰু তেওঁ হৈছে এজন অতি মানে সাধাৰণ ব্যক্তি আৰু তেওঁ মাত্ৰ মেট্ৰিক পাছ কৰিছে গতিকে তেওঁ কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা আৰু অৰ্হতা নোহোৱাকৈ তেওঁ এই ধৰণৰ এটা ভুৱা চিকিৎসাৰ এটা ৰেকেট তেওঁ বহুত দিনৰ পৰা চলাই আছিলে আৰু যাৰ যোগেদি তেওঁ সাধাৰণ ৰোগীসকলৰ পৰা ৰোগীসকলক হাৰাশাস্তি মানে আৰ্থিকভাৱে তেওঁলোকক তেওঁলোকক শোষণ কৰিছিলে গতিকে খবৰটো পোৱাৰ লগে লগে আমি তেওঁ মানুহজনক আনি সোধ পোছ কৰোঁ আৰু সোধ পোছ কৰা কালত বিভিন্ন ধৰণৰ আপত্তিজনক নথি পত্ৰ মানে তেওঁ ভুৱা চিকিৎসাৰ নামত কিছুমান নথি পত্ৰ বনাই লৈছিলে সেই ষ্টাম ইত্যাদি পেট ইত্যাদি আমি সকলোবিলাক জব্দ কৰিছোঁ আৰু এই সংক্ৰান্তে এটা মোকৰ্দমা ৰুজু কৰিছোঁ এই মোকৰ্দমাটো ৰুজু কৰি তেওঁৰ বিৰুদ্ধে আমি আইনী ব্যৱস্থা গ্ৰহণ কৰি যাৱতীয় অনুসন্ধান আমি আৰম্ভ কৰিছোঁ